কবি ডেইজি অনুৰঞ্জনাৰ এটি কবিতা আবৃত্তি কৰিবলৈ লৈছোঁ। কবিতাৰ শিৰোনাম শৰতৰ হাঁহি নুফুলে। পিতাইৰ বানে ধোৱা মোনাত শৰতৰ হাঁহি নুফুলে। নিজানত ভোকৰ ফৰমুটি বেলুন হৈ উৰে। ঢেঁকীশালত আয়ে উচুপে। পোনাকণৰ চকুত সপোনবোৰ শেৱালি হৈ গজে। এই সৰে এই মৰহে সেউজীয়াবোৰ য'ত বাঢ়িব নোৱাৰে। জোনৰ জোনাকত কিনিব নোৱাৰি বজাৰৰ গধূলি। সেন্দুৰীয়া শিলত প্ৰাৰ্থনাৰ লানি। আই লুণীয়া কানি সাজ নিপিন্ধিবি। বেজাৰৰ চিপজৰি খুলি থবি আজি। আম পাতৰ ঠাৰিৰে কলহত তিয়াম